নমস্কাৰ, আজি ভিডিঅ'টিত আমি পঞ্চম শ্ৰেণীৰ গণিতৰ 3 নং পাঠ কালি আৰু পৰিসীমাৰ 37 পেজত থকা দুটা গণিত কৰিম। গতিকে তোমালোকে পেজ নম্বৰ 37 উলিয়াই লোৱা। তাৰ তলফালে আছে সমস্যা সমাধান কৰোঁহা। প্ৰথমটো এনেকুৱা, জিতেনৰ দেউতাকে তেওঁৰ শোৱনি কোঠাটোৰ মজিয়াখনত তালি লগাবলৈ বিচাৰিলে। কোঠাটোৰ দিশ 14 ফুট আৰু প্ৰস্থ 12 ফুট। যদি বজাৰৰ পৰা অনা তালিৰ দিশ 2 ফুট আৰু প্ৰস্থ 2 ফুট হয়, তেন্তে প্ৰতিখন তালিৰ কালি কিমান হ'ব? মজিয়াখনত কিমানখন তালিৰ আৱশ্যক হ'ব? যে ইয়াত দিয়া আছে আমাৰ জিতেনৰ দেউতাকৰ শোৱনি কোঠাৰ মজিয়াত আমাৰ কি লুকাব, তালি লুকাব। আৰু মজিয়াখনৰ আকৃতি দিয়া আছে আমাৰ 14 ফুট আৰু দিশ 14 ফুট আৰু প্ৰস্থ 12 ফুট। যেনেকুৱা এখন মজিয়া আছে জিতেনৰ দেউতাকৰ শোৱনি কোঠাত, আৰু এই মজিয়াখনত তেওঁ তালি লুকাব য'ত মজিয়াখনৰ দিশ 14 ফুট আৰু প্ৰস্থ 12 ফুট। তেওঁ বজাৰৰ পৰা যিবোৰ তালি কিনি আনিলে সেই তালিবোৰৰ দিশ আমাৰ 2 ফুট আৰু প্ৰস্থও 2 ফুট, অৰ্থাৎ এই তালিবোৰ আমাৰ বৰ্গৰ নিচিনা। এতিয়া আমাক প্ৰথমে কি কৰিব দিছে, এই তালিখনৰ প্ৰতিখন তালিৰ আমাক কালি উলিয়াব দিছে। যে বজাৰৰ পৰা যি তালি কিনি আনিছিল য'ৰ দিশ 2 ফুট আছিল আৰু প্ৰস্থ 2 ফুট আছিল, আমাক সেই তালিখনৰ কালি নিৰ্ণয় কৰিব দিছে। প্ৰথমে আমি লিখি ল'ম, তালিখনৰ দিশ 2 ফুট, তালিখনৰ প্ৰস্থও 2 ফুট। এতিয়া তালিখনৰ কালি কি হ'ব, আমি আয়তৰ কালি বেচিলোঁ দিক পূৰণ প্ৰস্থ আৰু বৰ্গৰ কালি বেচিলোঁ বাহু পূৰণ বাহু। যদিও এইটো বৰ্গ আমি বৰ্গ, কিন্তু ইয়াত দিগ আৰু প্ৰস্থ বুলি লিখি যিহেতু দিছে, গতিকে আমি ইয়াৰ কালিটো দিক পূৰণ প্ৰস্থ কৰিয়ে উলিয়াম। এতিয়া তালিখনৰ কালি হ'ব দিক পূৰণ প্ৰস্থ বৰ্গ একক। ইয়াত দিক দিয়া আছে আমাৰ 2 ফুট আৰু প্ৰস্থ দিয়া আছে 2 ফুট, গতিকে আমি ইয়াত লিখিব পাৰিম 2 পূৰণ 2 আৰু এককটো আছে আমাৰ ফুটত, গতিকে আমি লিখিম 2 পূৰণ 2 বৰ্গ ফুট, আৰু 2 দ্বিগুণ পাম আমি 4 বৰ্গ ফুট। যে আমাক প্ৰথম কি উলিয়াব দিছিল, যে আমাক উলিয়াব দিছিল প্ৰথম প্ৰতিখন তালিৰ কালি উলিয়াব দিছিল। আমি এতিয়া প্ৰতিখন তালিৰ কালি পালোঁ আৰু প্ৰতিখন তালিৰ কালি হ'ল 4 বৰ্গ ফুট। তাৰপিছত আমাক সুধিছে মজিয়াখনত কিমানখন তালিৰ আৱশ্যক হ'ব, যে মজিয়াখন যে আমাৰ তালি লুকাব তাতে আমাক কিমানখন তালি লাগিব। ফাৰ্ষ্ট আমি মজিয়াখনৰ দিশ কিমান দিয়া আছে, মজিয়াখনৰ দিশ দিয়া আছে 14 ফুট। এতিয়া আমাৰ তালিৰ দিশ আছিল 2 ফুট, এতিয়া 2 ফুটৰ তালি কিমানখন লাগিব 14 ফুট হ'বলৈ, আমাৰ 2 কিমানটা লগ লাগিলে 14 ফুট 14 পাম আমি। আমি ফাৰ্ষ্ট সেইটো চাম যে আমাৰ 2 কিমানটা লগ হ'লে আমি 14 পাওঁ, আমি যিমানটা 2 লগ হ'লে 14 পাওঁ, আমাকো 14 ফুটৰ কাৰণে সিমানখন তালি লাগিব দীঘলৈ আমাৰ। এতিয়া দীঘলৈ ফাৰ্ষ্ট আমি চাওঁচোন ছবিটোত, যে আমাৰ 1খন 2খন 3খন 4খন 5খন 6খন 7খন, তাৰমানে আমাক দীঘলে তালি লাগিব 7খন। এখন তালিত 2 ফুটকৈ আমি 7খনত পাম, 7 2 গুণ 14 ফুট, গতিকে আমাক দীঘলে তালি লাগিব 7খন। তেনেকৈ আমাৰ মজিয়াখনৰ প্ৰস্থ আছিল 12 ফুট, আমাৰ তালিখনৰ প্ৰস্থ হ'ল 2 ফুট, গতিকে 2 ফুটৰ কিমানখন তালি লগ লাগিলে আমি 12 ফুট কাভাৰ কৰিব পাৰিম। যে আমাৰ কেইটা 2 লাগিলে 12 হয়, আমাৰ প্ৰস্থত এটা আছেই আগৰ পৰা, আমি যেতিয়া দীঘত দিছিলোঁ তেতিয়া প্ৰস্থটো এখন হৈছিলে। এতিয়া চাম আমি এই 2খন 3খন 4খন 5খন 6খন, তাৰমানে আমাক বহলে মানে প্ৰস্থফালে তালি লাগিব 6খন। যে আমাৰ মজিয়াখনৰ দীঘলে তালি লাগিব 7খন, প্ৰস্থফালে তালি লাগিব 6খন। এতিয়া আমাৰ টোটেল গোটেই মজিয়াত কিমানখন তালি লাগিব, আমি এই দুটা পূৰণ কৰিব লাগিব। আমি 7 আৰু 6 পূৰণ কৰিলে পাম 42খন, গতিকে মজিয়াখনত তালিৰ প্ৰয়োজন হ'ব 42, অৰ্থাৎ 42খন। তাৰপিছত গণিতটো চাওঁ বোলা, তাৰপিছত গণিতটো দিয়া আছিল একিলা দাঁত কাগজৰ দিশ 12 চেণ্টিমিটাৰ আৰু প্ৰস্থ 8 চেণ্টিমিটাৰ। দাঁত কাগজখনত 4 বৰ্গ চেণ্টিমিটাৰ কালিৰ জোখৰ কিমানখন ডাকটিকট আঠা লগাব পাৰি? যে আমাৰ এখন দাঁত কাগজ দিয়া আছে, দাঁত কাগজখনৰ দিঘ হ'ল আমাৰ 12 চেণ্টিমিটাৰ আৰু প্ৰস্থ হ'ল 8 চেণ্টিমিটাৰ। এই দাঁত কাগজখনত আমি 4 বৰ্গ চেণ্টিমিটাৰ কালিৰ কিমানটা টিকট লগাব পাৰিম? প্ৰথম আমি দাঁত দাঁত কাগজখনৰ কালিটো নিৰ্ণয় কৰিম। দাঁত কাগজখনৰ দিশ আছে আমাৰ 12 চেণ্টিমিটাৰ, দাঁত কাগজখনৰ প্ৰস্থ আছে 8 চেণ্টিমিটাৰ, দাঁত কাগজখন আমাৰ এখন আয়তৰ দৰে, আয়তৰ কালি বেচিলোঁ আমি দিশ পূৰণ প্ৰস্থ বৰ্গ একক, গতিকে দাঁত কাগজখনৰ কালিও হ'ব
দিক পূৰণ প্ৰস্থ বৰ্গ একক। ইয়াত দিক আছে 12, প্ৰস্থ আছে 8, গতিকে আমি পাম 12 পূৰণ 8 বৰ্গ চেণ্টিমিটাৰ, আৰু 12 8 গুণ হ'ল আমাৰ 96 বৰ্গ চেণ্টিমিটাৰ। এতিয়া আমি ডাক কাগজখনৰ কালি পালোঁ। এতিয়া আমি 96 বৰ্গ চেণ্টিমিটাৰ ঠাই আগুৰাকৈ আমি কি লগাব লাগিব, ডাক টিকট লগাব লাগিব, য'ত এখন ডাক টিকটে আমাৰ 4 বৰ্গ চেণ্টিমিটাৰ ঠাই আগুৰে। এতিয়া আমি 4 বৰ্গ চেণ্টিমিটাৰ ঠাই এখনত আগুৰে, দুখনে আগুৰিব 8, তিনিখনে আগুৰিব 12, সেনেকৈ আমি কিমানখন লগালে 96 হ'ব সেইটো আমি উলিয়াব লাগে। সেইটো উলিয়াবলৈ আমি কি কৰিব লাগিব, আমি ফাৰ্ষ্ট আমি এখন তাত ডাক টিকটৰ কালিটো 4 পাইছোঁৱে, সেইখন আমি তাত 96 আগুৰিবৰ কাৰণে এখনত 4 কি হ'লে কিমানখন লাগিব আমি সেইটো নিৰ্ণয় কৰিবলৈ আমি হৰণ কৰিব লাগিব। যেনেকৈ ধৰা আমাৰ এটা কলমৰ দাম 5 টকা, যদি আমাক সোধে 20 টকাত কেইটা কলম পাওঁ, তেতিয়া আমি কি কৰোঁ, এটাত 5 টকা এটাত 10 টকা, আমি সেনেকৈ কৰোঁ নে আমি 20ক 4 হৰণ কৰোঁ? আমি 20ক 4 হৰণ কৰিলে কি, 20ক 5 হৰণ কৰিলে আমি কি পাওঁ, 4। ধৰা আমাৰ এটা কলমৰ দাম 10 টকা, আমাক সুধিছে 50 টকাত কেইটা কলম পাম, আমি কি কৰিম, 50ক 10 হৰণ কৰিম, তেতিয়া আমি পাম 5টা। ঠিক ইয়াতো আমাৰ এটা ডাক টিকটে আগুৰে 4 বৰ্গ চেণ্টিমিটাৰ। এতিয়া আমাৰ 96 বৰ্গ চেণ্টিমিটাৰ আগুৰিবলৈ কিমানটা ডাক টিকট লাগিব, আমি 96ক 4 হৰণ কৰিম। ডাক টিকট আঠা লগাব পৰা ডাক টিকটৰ সংখ্যা হ'ব 96 হৰণ 4 খন। এতিয়া আমি 96ক যদি 4 হৰণ কৰোঁ আমি পাম 24 খন, আৰু এইটোৱে হ'ব উত্তৰ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। থেংক ইউ।